মোবাইল লেখা ন ফুফু যাবা নেকি? ফুফু যাবা নেকি? আমি কা ঘর যাম এতিয়া? কা ঘর যাম? আমি পি ঘর যাম, হয় না? পি ঘর যাম, টিকলি পি ঘর, টিকলি পি ঘর। ধুনু ধুনু চোলা পিন্ধ, ধুনু ধুনু চোলা, ধুনু ধুনু চোলা। এফালে এফালে পাল্টি মাৰিছে, এ উল্টি পাল্টি। ইয়াত মূৰটো দি দিয়াচোন, বহি দিলে নাচাব। ধুনু ধুনু চোলা পিন্ধিব, জোতা কোনে পিন্ধিব? জোতা জোতা কোনে পিন্ধিব? জোতা কোনে পিন্ধিব? কি দেখুৱি খুৱি ধুনু ধুনু ড্ৰেছ পিন্ধিব। ফুপু যাম, ফুপু যাম, আমি ক'ত যাম? ফুপু ক'ত যাম? ক'ত যাম? ওলাওঁতে ওলাওঁতে বাৰটাই বাজিলগৈ। ভাত কেইটামান খাই দিলোঁ ৰাতিপুৱাৰ পৰা, যিহেতু একো খোৱা নাছিলোঁ। লগতে মেকুৰীকেইটাকো দি ল'লোঁ। নমস্কাৰ, আমি ওলাইছোঁ আজি ছানডে ট্ৰিপ ফুৰিবলৈ। ৰৈ ৰৈ ভাগ লাগি গৈছে, বাজিলে এটা। ওলাই মেলি এনেকৈ ৰৈ থাকিব পালে কাৰ খং উঠে? মোৰ কিন্তু বহুত জোৰ খং উঠে। পুনৰবাৰ স্বাগতম জনাইছোঁ মই অন্যতি এই ভিডিঅ'লৈ। আৰু এতিয়া আমি যাম ফুৰিবলৈ, ক'ত যাম চাই থাকিব ভিডিঅ'টো। আচলতে জোচটো নাইকিয়া হৈ গ'ল আৰু ভিডিঅ' বনাম বুলি ভাবিছিলোঁ। ওলাই ওলাই মানে ভাগৰ লাগি গ'ল না ৰৈ, তাতে এতিয়া আকৌ ৰ'দ দি গৈছে, এইবিলাক পিন্ধিলোঁ আৰু গম বেছি। কি হৈ গ'ল? জলদি কোৱা, জলদি কোৱা, টোপনি ধৰিছেগৈ আৰু। মটৰ ফৰকাল কৰিছে এই ছানডে ৰাতিপুৱাৰ পৰা বৰষুণ দিলে, আৰু এতিয়া ফৰকাল কৰিছে বতৰ। দিখাৱা কৈছে এইটো, আকৌ বৰষুণ দিবই চাগে ন, ৰ'দৰ দিখাৱা। আনফালে বাইদেউ ৰেডি হ'ল বাচ্চাৰ টোপোলা পাতি লৈ গাড়ীত ভৰাবলৈ গৈছে, আমিও যাওঁ উঠোগৈ। ৰ'দৰ মুখ ওলাইছিলেহে, এয়া দেখিছেনে বতৰ আকৌ গুমাকৈ আহিলে। ইমান বতাহ ধুমুহা শিল বৰষুণ পৰিব ধৰিছে এইকেইদিন, গোটেই গছ গছনি ভাগি মেলি মানে কাৰেণ্টো নহা হৈছে। আপোনালোকৰ ভিডিঅ'বিলাকো ভালকৈ চাব নোৱাৰিছোঁ, লগতে ময়ো ভিডিঅ' দিব পৰা নাই। আৰু আহিয়ে খানাৰ পৰ্ব হ'ল আমাৰ, এয়া গাহৰি ড্ৰাই, গাহৰি বইল, মাছ এনেকৈ আমি খালোঁ তৃপ্তিৰে এসাঁজ। ইমানেই কথা পাতিলোঁ যে ভিডিঅ' কৰিবলৈ পাহৰি থাকিলোঁ। তাৰপিছত ঘৰলৈ আহি দিলোঁ। কি কৈছা? কি কৈছা? কি কৈছা? উঠা উঠা, ঐ মা, ঐ মা, মটন খাইছা নেকি? মটন খাইছা নেকি? মই কাম কৰিছোঁ, মই কাম কৰিছোঁ। টুপু টুপু ধৰিছে নি? উহ উহ, উঠিব লাগে। ইফালে হোৱা, উল্টি খাই যোৱা, এইফালে সেইফালে যোৱা। এনেকৈ বিচনা খেলি থাকে, চবফালে দি দিয়া হৈছে নপৰিবলৈ। শুলে শুলে, আৰে আৰে আৰে, সুন্দৰ, থেংক ইউ ফৰ স্পেচিয়েল, কি এখন থালি, ফ্ৰুট চালি থালি, মজা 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 মজা। এনেকৈ আজি বিহু কাম কৰিছোঁ, সেয়া চাফা হৈ গ'ল। এতিয়া মোক খাবলৈ যোগাৰ দিছে তাই। এই চিনমান, কাম কৰাজনী নিচিনা দেখা যায় নে মোক? বাৰু বিহু কাম চলি আছে এইফালে। কি এইটো খাম? কমলা জলকীয়া নাই নিলা? গৈছো ৰ, কাম কৰি থাকিলে এনেকৈ কোনোবা যোগাৰ দি থাকিলে দিনটো কাম কৰি থাকিব। মজা আনফালে বেটাক গা ধুৱাইছিলে বৌৱে, তাকে ভাবিলোঁ অকণমান ভিডিঅ' কৰি ৰাখোঁ। ঘৰ সাৰি থকাৰ মাজতে মই ভাবিলোঁ অকণমান ভিডিঅ' কৰোঁ, আৰু ইমান ভাল পাইছে পানীখিনি চাই, ধৰি লৈছে দেখিছেনে, কেমেৰা ফালে নাচায় মানে। ডাঙৰ মানুহ, উজুল মানুহ, উজুল মানুহ, আহ
এতিয়া আবেলি সময় মইনাক লৈ আমি তিনিও আহিলোঁ বজাৰলৈ ভাবিলোঁ বজাৰটো কৰি দিওঁ বিহু পালেহিয়ে যিহেতু তাই আহিছে ভালেই পালোঁ সেইকাৰণে বিহু বজাৰটো কৰি দিওঁ কাৰণ ইমানেই ওখ ডাঙৰ হৈ গৈছে কাপোৰৰ জোখ নোপোৱা হৈ গৈছোঁ সেয়ে দদায়েকে ক'লে যে ব'লা তাইক লৈ যাওঁ কিবা এটা বিহু বুলি কিনি দিওঁ সেয়ে লৈ আহিলোঁ আৰু এতিয়া ইখন দোকানৰ পৰা সিখন দোকানলৈ ঘূৰি ঘূৰি ট্ৰায়েল ৰুমত মই ভিডিঅ' কৰি ফুৰিছোঁ আৰু বজাৰ কৰা হ'ল নে নাই সেয়া ঘৰত দেখামগৈ কি ল'লোঁ আৰু এতিয়া সন্ধিয়া হ'লগৈ কিবা এটা চটপটা খাই ভাল লাগে তাইও ভাল পায় সেইকাৰণে আমি দহি ফুচকা লগতে চাওমিন খাই ল'লোঁ আৰু খাই লৈ এতিয়া আমি ঘৰলৈ যামগৈ আৰু পটাপট খাই লৈছোঁ লগতে পান খাই খুবেই ভাল পায় তাই দেই মুখত এখন ভৰোৱাই থৈছে মাত মাতিব নোৱাৰে এতিয়া আৰু পান কিনি ল'লোঁ আমি মোৰলৈ লৈছোঁ এখন বাইদেউলৈ লৈ লৈছোঁ আৰু এইফালে পান ধুনীয়াকৈ ৰেডি কৰি ৰাখিছে পান লৈ আমি ঘৰ মোৰা হ'ম বা যদি আহিছিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিব আৰু এতিয়ালৈকে যদি লাইক কৰা নাই ভিডিঅ'টো লাইক কৰি দিব আমাৰ কাৰো ঘৰত কাৰেণ্ট নাই বন্ধ কৰাৰ আছোঁ এতিয়া ঘৰলৈ আধাৰ ট্ৰান্সফৰ্মাৰ ফুটিলে ট্ৰান্সফৰ্মাৰ ফুটিলে আমাৰ সেইকাৰণে লাইট নাই চব আন্ধাৰ ফাইনেলি আমি ঘৰ পাই গ'লোঁ অন্ধকাৰ ঘৰ অৱশেষত বজাৰ কৰি আহিলোঁ আৰু এয়া উলিয়াব লৈছোঁ কিমান বজাৰ কৰিলোঁ দেখাম দেই আপোনালোকক চাব ৰ'ব বজাৰৰ ইমানেই ঘূৰিলোঁ মানে ভাগৰ লাগি গ'লগৈ ভাগৰ লাগি লাগি অৱশেষত নাই এইটোৱে লৈ যাওঁ বুলি কৈ তাইও পচন্দ হ'ল লৈ আহিলোঁ আৰু এযোৰ আনিলোঁ ভাইটিৰ কাৰণে পোৱালিটোৰ কাৰণে লৈ আহিলোঁ একেবাৰে আৰু বিহু বুলি আৰু বজাৰ আছেই বিহুৰ বহুত কিবাকিবি এয়া ধুনীয়া লাগিছে কোমল ৰং সৰু ল'ৰা ভালেই লাগিব বুলি এইটো কালাৰ লৈ আহিলোঁ আৰু পেণ্টটো অলপ ষ্টাইলিছ চেক চেক লগা এয়াই বজাৰ আজি ইমানেই